যোৰহাট চহৰৰ সকলোৰে পৰিচিত সকলোৰে বিশ্বাসযোগ্য এখনি অত্যাধুনিক ডেণ্টেল ক্লিনিক পাল্প ডেণ্টেল ক্লিনিক বিশিষ্ট চিকিৎসক ডক্টৰ আলোক পাঠকৰ একান্ত প্ৰচেষ্টাত উৎকৃষ্ট মানৱ সেৱা আগবঢ়োৱা ক্লিনিকখনি চলিত বৰ্ষৰ অক্টোবৰ মাহৰ 5 তাৰিখে 6টা বছৰ সম্পূৰ্ণ হোৱা ডেণ্টেল ক্লিনিকখনিত প্ৰায় 12,344 গৰাকী ৰোগীক সুচিকিৎসা প্ৰদান কৰি সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে। নমস্কাৰ, আজি ভাল লাগিল। আমাৰ 6 বছৰ কমপ্লিট কৰিলোঁ যোৰহাটত, আমাৰ তৰাজানত পাল্প ডেণ্টেল ক্লিনিকে 6 বছৰ কমপ্লিট কৰা হ'ল। মই ডক্টৰ আলোক কুমাৰ পাঠক। আমাৰ ইয়াতে চব অতি আধুনিক মেচিনেৰিজৰ পৰা লৈ এভৰি ইনষ্ট্ৰুমেণ্ট ডিভাইচেছ পৰা ট্ৰিটমেণ্ট চিকিৎসা দিয়া হয় মানুহক। পেইনলেছ ডেণ্টিষ্ট্ৰি বুলি যি কোৱা যায়, এই পেইনলেছ ডেণ্টিষ্ট্ৰি আমি বেছি ফ'কাছ কৰোঁ। একেবাৰে পেইন নোহোৱা ডেণ্টিষ্ট্ৰি কৰিবলৈ চেষ্টা কৰোঁ আমি। বহুত মানুহ আহে, বহুতবাৰ কোৱেশ্যন সোধে, ছাৰ দাঁত ৱাছ কৰিলে কি পাতলা হৈ যায়, বেয়া হৈ যায়, লৰি যায়? এইটো চব ভুল কথা। মানুহৰ বিষয়ে এইটো বিষয়ে মানুহৰ নলেজ নাই, বহুতৰ আছে, বহুতৰ মানে বহুত এৱেৰনেছটো কম আমাৰ ডেণ্টেল ডিপাৰ্টমেণ্টৰ বিষয়ে মানুহৰ। এতিয়া হয় কি, আমি যদি স্কেলিং যি কওঁ প্ৰভাইড দিওঁ ট্ৰিটমেণ্ট, সেইটো কি হয়, আমাৰ যি আমি যি খানা খাওঁ, যি খাওঁ, ৰুটি খাওক, ভাত খাওক, যি খাওক, আমি গ্ৰাইণ্ডিং কৰিলে পাউডাৰ একদম পুৰা পেষ্ট হৈ যায়, তাৰ লেয়াৰ বাই লেয়াৰ বহি যায় দাঁতৰ, আমাৰ দাঁতৰ ওপৰত ইয়াত লেয়াৰ বাই লেয়াৰ বহি গৈ গৈ থাকে। সেই লেয়াৰ বহাৰ কাৰণে আমাৰ আলুৰ প্ৰব্লেম আৰম্ভ হয়। আলু প্ৰব্লেম আৰম্ভ হ'লে দাঁত লৰি যায়, সেইটো হ'ল আমাৰ। সেইকাৰণে ক্লিনিং মেইনটেইনিংটো কৰিব লাগে। মানুহে বহুতে ব্ৰাছ কৰিবৰ টেকনিকটো কি হয়, একচুৱেলি ব্ৰাছিং টেকনিক হয় আমি ৰাউণ্ড মোশ্যনত ব্ৰাছ কৰিব লাগে, এনেকৈ আমি এনেকৈ এনেকৈ ঘঁহোঁ, ক্লিন নহয় প্ৰপাৰলি, দাঁতৰ মানে গোটেই হেৰি বস্তুখিনি ইয়াত ফচি থাকে দুটা দাঁতৰ মাজত। তাৰপিছত আপোনাৰ ইয়াত চব ট্ৰিটমেণ্টে প্ৰভাইড কৰা হয়, ৰুট কেনাল উইথ ৰাবাৰ ডেম আইচলেট কৰি কিনে আমি ৰুট কেনাল কৰোঁ। তাৰপিছত ইমপ্লান্ট কৰা হয়, যেনে দাঁত আপোনাৰ নাই, ক'ৰবাত দাঁত লগাব লাগে, সেইটো আমি ফিক্সকৈ পাৰ্মানেণ্টলি লগাওঁ, ইয়াতে কৰা হয়, ইমপ্লান্ট বুলি কোৱা যায়। সেইটো চাৰ্জাৰী হয়, এভৰি যিমান এডভান্স ডেণ্টিষ্ট্ৰি আছে, ট্ৰিটমেণ্ট আছে, বহুতৰ স্মাইল অলপ ভাল নহয় দেখিবলৈ, সেইটো আমি চেঞ্জ কৰিব পৰা হয়। আজিকালি এইটো কস্মেটিক ডেণ্টিষ্ট্ৰি বুলি এটা ডিপাৰ্টমেণ্ট আছে, সেইটো বিষয়েও কাম কৰা হয়, সিহঁতে স্মাইল ডিজাইনিং কৰা হয়। এটি হাইজেনিক পৰিৱেশত পাল্প ডেণ্টেল ক্লিনিকত উপলব্ধ সুবিধাসমূহ হৈছে ৰুট কেনেল ট্ৰিটমেণ্ট, ৰিষ্টৰেশ্যন, কস্মেটিক ফিলিং, এপিচেক্টমি, পোষ্ট এণ্ডকৰ, কমপ্লিট ডেন্সাৰ, ভিনিৰ, RPD নৰ্মেল, RPD ফিক্সেবল, ক্ৰাউন মেটেল, ক্ৰাউন PFM, ক্ৰাউন জাৰ্কনিয়া, ইমপ্লাণ্ট, এক্সট্ৰেকশ্যন নৰ্মেল, এক্সট্ৰেকশ্যন চাৰ্জিকেল, ইম্পেকশ্যন, স্কেলিং, পেৰিঅ' চাৰ্জাৰী, ফ্ৰিনেক্টমি, ব্লিচিং, অৰ্থডনটিক ট্ৰিটমেণ্ট, স্পেলিং আদি। গতিকে আপোনালোকৰ যদি দাঁতৰ যিকোনো সমস্যাই দেখা দিছে, তেন্তে আজিয়ে আহক পাল্প ডেণ্টেল ক্লিনিক আৰু দূৰ কৰক আপোনালোকৰ দাঁতৰ সকলোবোৰ সমস্যা। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, এবভ HDFC বেংক। নমস্কাৰ, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত অৰ্থ বৰুৱা। চাওঁ আহক কিয়াছে আজি আমাৰ সংবাদ। যোৰহাট যান বাহন শাখাৰ আৰক্ষীয়ে সম্বোধন কৰিলে সংবাদ মেল। আগন্তুক দুৰ্গা পূজা উপলক্ষে যোৰহাটৰ যান বাহন আৰক্ষীয়ে ঘোষণা কৰিলে নিয়মাৱলী। নিউজ নাৰ এক ৰিপৰ্ট। শাৰদীয় দুৰ্গাপূজাৰ প্ৰাক্ষণত যোৰহাট যান বাহন শাখাৰ সংবাদমেল সম্বোধন। একুৰি নিয়মাৱলী পালনৰ নিৰ্দেশ। দুৰ্গা পূজা উপলক্ষে ৰাইজৰ সুবিধাৰ্থে যান বাহন চলাচলৰ বাবে যোৰহাট নগৰত কিছু নিয়মৰ সাল সলনি ঘটোৱা হৈছে। তদুপলক্ষে আজি যোৰহাট যান বাহন শাখাই এখন সংবাদমেল সম্বোধনেৰে সমগ্ৰ বিষয়ৰ 20টা নিয়মাৱলী প্ৰকাশ কৰি উলিয়াইছে। অৱশ্যে প্ৰয়োজন সাপেক্ষে নিয়মৰ কিছু সাল সলনি হ'বও পাৰে বুলি উল্লেখ কৰা হৈছে। যোৰহাট যান বাহন শাখাই জনোৱা মতে যিকেইটা নিয়ম পালনৰ নিৰ্দেশ জাৰি কৰিছে, সেইসমূহ নিয়ম অহা 20 অক্টোবৰ দিনৰ 1 বজাৰ পৰা 24 অক্টোবৰলৈকে প্ৰতিদিনাই ৰাতি 11 বজালৈকে বলবৎ থাকিব। সকলোৰে সুবিধাৰ্থে বিশেষ হেল্পলাইন নম্বৰো দিয়া হৈছে। শাৰদীয় দুৰ্গা পূজাৰ দিনকেইটাত সুৰাপাই চালক তথা ব্যক্তিৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব যোৰহাট আৰক্ষীয়ে। বিপদত পৰা ভক্তৰ বাবে মুকলি কৰিলে হেল্পলাইন নম্বৰ 6026900712। পুনৰবাৰ জনাইছো, বিপদত পৰা ভক্তৰ বাবে মুকলি কৰিলে হেল্পলাইন নম্বৰ 6026900712। নিশা 10 বজাৰ পাছত কোনো পূজা মণ্ডপতে উচ্চ স্বৰত বজাব নোৱাৰিব DJ। সুৰাপায়ী চালকসকলে সুৰাপান কৰি গাড়ী চলালে ভৰিব লাগিব জৰিমনা, লগতে বাতিল হ'ব আপোনাৰ লাইচেন্সখন।
ভুগদৈ ব্ৰিজত নো এন্ট্রি হ'ব যাত্ৰীসকল বৰিগাঁও হৈ বাইপাছেদি ওলাই যাব পাৰিব লাহতি পইণ্টত নো এন্ট্রি হ'ব গৰমৰ হৈ বামুনগাঁৱৰ মাজেদি এটি ৰুট ওলাব পাৰিব বঙালপুখুৰী তিনিআলিত নো এন্ট্রি হ'ব যাত্ৰীসকল লিচুবাৰী হৈ বৰভেটাৰ মাজেদি গৈ এটি ৰুট সোণাৰীগাঁৱত ওলাব পাৰিব গীতাৰ্থী পইণ্ট আৰু বৰুৱা চাৰিআলিত নো এন্ট্রি হ'ব যাত্ৰীসকল তৰুণৰাম পথ ৰুট হৈ মালোৱালিয়েদি যাব পাৰিব মালোৱালি বাইপাছৰ পৰা টাউনলৈ অহা যাত্ৰীসকল চোলাধৰা সোণাৰীগাঁও হৈ অজন্তা বাইপাছত ওলাব পাৰিব বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ ব্ৰিজলৈকে এই পথছোৱাত সম্পূৰ্ণ নো এন্ট্রি থাকিব গড়ালি বাটা পইণ্টৰ পৰা লাহতি পইণ্টলৈকে এই পথছোৱাত নো এন্ট্রি থাকিব কে বি ৰোডৰ পি ডব্লিউ ডি পইণ্টৰ পৰা গীতাৰ্থী পইণ্টলৈকে নো এন্ট্রি থাকিব নতুনকৈ নিৰ্মিত নোৱালি উৰণীয়া সেতুৰ ওপৰত নো এন্ট্রি থাকিব সেতুৰ ওপৰেদি কোনো যান বাহন চলাচল কৰিব নোৱাৰিব মানুহ বা ওচৰ চুবুৰীয়াৰ লোক আছে তেখেতসকলৰ কাৰণে আমি প্ৰযোজন তেখেতসকলক আমি সুবিধাৰ্থে কৰি দিছোঁ যে তেওঁলোক ওলোৱা সোমোৱা কৰিব পাৰিব কৰিলেও আমি গাড়ীখিনি পূজাৰ যিখিনি আহিব ষ্টেডিয়ামত তেওঁলোকে পাৰ্কিং কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু তাতে পাৰ্কিং কৰি পূজা উপভোগ কৰিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ যিখিনি গাড়ী আহিব যিহেতু বঙালপুখুৰী আমি অভাৰ নোৱালি অভাৰব্ৰিজত আমি নো এন্ট্ৰিৰ ব্যৱস্থা কৰিছোঁ যাতে অভাৰব্ৰিজৰ ওপৰত চিনামৰা ছাইডৰ পৰা যিখিনি গাড়ী আহিব সেইখিনি লাহতি হৈ লিচুবাৰী হৈ বৰভেটা হৈ আপোনাৰ সোণাৰীগাঁও দি ওলাই যাবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ উৰাবাহী চালকসকলৰ প্ৰতি আমি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যাতে কোনো আমি এতিয়াও আমাৰ অপৰাধ চলিয়ে আছে ড্ৰাইভাৰসকলক আমি সদায় চেক কৰিয়ে আছোঁ তো যাতে ৰাতি নিশা 10 বজাৰ পিছৰ পৰা কোনো লাউড কৰি কোনো মণ্ডপৰ বাহিৰলৈ চাউণ্ড যোৱাৰ কৰি তেওঁলোকে কোনো ডি জে হওক বা মাইক হওক বজাব নোৱাৰিব আমি সকলো মিটিঙতে তেখেতসকলক বুজাই দিয়া হৈছে পূজা কমিটিৰ লগত আমাৰ সকলোৱে আৰু সিহঁতক মহোদয়কে সমীক্ষা কৰি সকলোৱে আমাৰ সকলো অ চি আই চি মিলি সকলোৱে আলোচনা কৰা হৈছে আৰু প্ৰত্যেক পূজা মণ্ডপকে আমি ব্ৰিফিং ছাৰহঁতে দিছে সকলোকে মানি চলিবৰ কাৰণে মিটিঙত যিখিনি প্ৰযোজ্য হৈছে সকলোকে মানি চলিবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু বিজয়া দশমীটো আমি সুকলমে হওক তাৰ প্ৰতি লক্ষ্য ৰাখি নি যাতে যাতে বেছি হেৰি নকৰে বিজয় দশমীটো আমি অতি সোনকালে ৰাইজক আমি প্ৰত্যেক কমিটিকে অনুৰোধ কৰিছোঁ যাতে বিজয় দশমী অতি সোনকালে সকলোৱে ওলাই আহক পুৱাৰ পোহৰৰ সময়তে দিনৰ ভাগতে সকলো ওলাই আহক পোহৰে পোহৰে যাতে দশমীটো ভাল ধৰণে হয় তাৰ বাবে আমি প্ৰত্যেকৰে সহায় সহযোগিতা কামনা কৰিছোঁ আমাৰ আগৰ ৰুটটো যেনেকৈ আছে গীতাৰ্থ বৰুৱা চাৰিআলি হৈ যেনেকৈ আমাৰ নিৰ্মল চাৰিআলি হৈ পূজা দিবলৈ যোৱা হয় সেই ৰাস্তাতে আমি ৰখা হৈছোঁ এইবাৰো সেই তেনেকৈ এটা ৰাস্তাই ৰখা হৈছে তেওঁলোকে তেনেকৈ সুকুলমে সুন্দৰভাৱে যাব পাৰিব আৰু এটা কথা বাইক চালকসকলৰ কাৰণে তেনেকৈ আমি ষ্টেডিয়ামতে পাৰ্কিং কৰিছোঁ নিশ্চয় আপুনি এইটো চাইডে ভোগদৈ ফালে আমি ভোগদৈ ব্ৰিজৰ এইটো চাইডে আমি মানে সেইকাৰণেতো আমি এইবাৰ আমি যোৱাবাৰো চাওক আমি যোৱাবাৰ আমি সুচাৰুৰূপে আমি কৰিবলৈ সক্ষম হৈছোঁ এখনো গাড়ী মটৰ চুৰ হ'ব পৰা নাছিলে এইবাৰ সেই পদ্ধতিটো আমি অৱলম্বন কৰি আছোঁ এই পদ্ধতিয়ে যাম যিহেতু আমি যোৱাবাৰ এখনো গাড়ী বা মটৰচাইকেল চুৰ হ'ব পৰা নাই এইবাৰো আমি তেনেধৰণে আমি ব্যৱস্থা কৰি আছোঁ আৰু পাৰ্কিঙতো তেনেকৈ ৰাইজক মানে অনুৰোধ কৰিছোঁ মানে সেইকাৰণে অনুৰোধ কৰিছোঁ ৰাইজক যদি পাৰ্কিং মানুহ এজনক আমি নিৰ্ধাৰিত কৰি দিয়া হৈছে গাড়ীখিনি চোৱা চিতাৰ কৰিবৰ কাৰণে তেওঁলোকক গাড়ীখন থৈ নিৰ্ভয় মনে দুৰ্গা পূজাখন নিৰ্ভয় মনে চাই উপভোগ কৰি তেওঁলোকে 4 ঘণ্টা 5 ঘণ্টা বা তেওঁ ধুনীয়াকৈ চাই চিতি আহক কিন্তু পাৰ্কিঙৰ কাৰণে যাতে বা 20 টকা হওক 10 টকা হওক যাতে দিলে তেওঁলোকে আপত্তি নকৰে কাৰণ মানুহ এজনে চাই চিতি থাকিব তেওঁ গাড়ীখন ঘৰৰ তেওঁ পূজা উপভোগ কৰাও তেওঁ নকৰিব আমাক যিহেতু আপোনালোকক সুৰক্ষা দিব সেইকাৰণে অনুৰোধ কৰিছোঁ ৰাইজক যে পাৰ্কিং ব্যৱস্থাত আমি যিটো পাৰ্কিং কৰিছোঁ চোৱা চিতা কৰিবৰ কাৰণে দিছোঁ লাইটিঙৰ বা ইলেক্ট্ৰিক খৰচ আছে গাড়ীখিনি চোৱা চিতা কৰিবৰ কাৰণে সেইটোৰ কাৰণে যি 5-10 টকা 20 টকা যিটো প্ৰাইচ দিব লাগে সেইটো আই কাজিয়া নকৰি সুকলমে দিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ আৰু সেই ব্যৱস্থাটো কৰিলে গাড়ী মানে মালিকসকলে নিৰ্ভয়মতে গাড়ী চাব পূজা চাব পাৰে যিহেতু তেওঁ পাৰ্কিং ফিজটো দি এটা তেওঁৰ দায়িত্বত গাড়ীখন চঞ্জাই থৈ যায় গাড়ীখন তেওঁ চোৱা চিতা কৰি দিব আৰু গাড়ীখন ওলোৱা পৰা সোমোৱাৰ পৰা আকৌ ওলাই যোৱা লাগে তেওঁ দায়িত্ব নিৰ্ধাৰিত কৰি তেওঁ গাড়ীখন যিহেতু সুন্দৰভাৱে বাহিৰলৈ উলিয়াই দিয়ে
এই কারণে অনুরোধ করেছো।